নিশ্চয়কৈ আজি ষষ্ঠী আৰু ষষ্ঠীৰ বেদীত দেৱী দুৰ্গাক আজি প্ৰতিষ্ঠা কৰা হ'ব আৰু তাৰ পিছতেই কাইলৈৰ পৰা সপ্তমী পূজা আৰম্ভ হ'ব আৰু সপ্তমী পূজা আৰম্ভ হোৱাৰ পূৰ্বেই আজিৰ তাৰিখত আমি মহানগৰীৰ বিভিন্ন প্ৰান্তৰ আপোনালোকক দুৰ্গা পূজাৰ যিসমূহ প্ৰতিমা আছে ঠিক সমান্তৰালকৈ তেওঁলোকৰ মণ্ডপ সেই সকলোবোৰ দেখুৱাই আহিছোঁ। এইবাৰ আমি কিছু ব্যতিক্ৰম, তেওঁলোকৰ প্ৰতিমাভাগ দেখিলে আপোনালোকৰো নিশ্চয় ভাল লাগিব আৰু সেই প্ৰতিমাভাগ আছে আঠগাঁৱত। আঠগাঁৱত দুৰ্গা পূজা সমিতিৰ যিভাগ প্ৰতিমা সম্পূৰ্ণৰূপে তেওঁলোকে বাঁহ বেত আৰু এনেধৰণে চাওক আমি দেখুৱাইছোঁ সম্পূৰ্ণৰূপে বেত আৰু বাঁহৰে তেওঁলোকে এইখন প্ৰস্তুত কৰি উলিয়াইছে প্ৰতিমাভাগ। গুৱাহাটীত এনেধৰণৰ প্ৰতিমা হয়তো খুব কম দেখিবলৈ পোৱা যাব বা দেখা নাপাবও পাৰে, কিন্তু এইভাগ প্ৰথমবাৰ দেখিছোঁ য'ত কেৱল বাঁহ আৰু বেতৰে সম্পূৰ্ণকৈ প্ৰতিমাভাগ নিৰ্মাণ কৰি উলিয়াইছে। সচৰাচৰ প্ৰতিমাভাগ এটা বেলেগ ধৰণে নিৰ্মাণ কৰি উলিয়াই, কিন্তু এইবাৰ প্ৰতিমাভাগৰ যিটো তেওঁলোকে আকৃতি দিছে, যিধৰণে বাঁহ বেতৰে কৰিছে, অতি সুন্দৰভাৱে প্ৰস্ফুটিত হৈছে। এই প্ৰতিমাভাগ হৈছে আঠগাঁৱত আছে আৰু আঠগাঁৱৰ আচলতে দুৰ্গা পূজা সমিতিয়ে প্ৰতিবাৰে বেলেগ বেলেগ ধৰণৰ তেওঁলোকে আকৰ্ষিত কৰিবলৈ চেষ্টা কৰে। এইবাৰো কিন্তু তেওঁলোকৰ এই প্ৰতিমাভাগে যথেষ্টভাৱে আকৰ্ষিত কৰিব। আমি দেখুৱাইছোঁ প্ৰতিমাভাগৰ, আপুনি চাওক প্ৰতিটো প্ৰতিমূৰ্তি এনেধৰণে সুন্দৰকৈ তেওঁলোকে বাঁহ বেত আৰু মৰাপাত এই তিনি সামগ্ৰী ব্যৱহাৰেৰে এনেধৰণে সুন্দৰকৈ তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে আৰু এনেধৰণে প্ৰস্তুত কৰাৰ পিছত তেওঁলোকৰ সমান্তৰালকৈ অন্যান্য বিভিন্ন কাৰ্যসূচীও আছে, আমি কিছু কথা পাতিম তেওঁলোকৰ সৈতে। ইমান ধুনীয়াকৈ প্ৰতিমাভাগ প্ৰস্তুত কৰি উলিয়াইছে, আচলতে কোনে নিৰ্মাণ কৰিলে? প্ৰতিমাটো আমাৰ ইয়াতে নিৰ্মাণ কৰা হৈছে, আমাৰ নিৰ্মল পাল বুলি আছে তেখেতে, আৰু তেখেতৰ কাৰিকৰ মানে কলিকতাৰ পৰা আহিছিলে, আহি এইটো বস্তু নিৰ্মাণ কৰা হৈছে। সম্পূৰ্ণ ইক' ফ্ৰেণ্ডলি, ইয়াতে কোনো মানে কেমিকেল ইউজ হোৱা নাই, মাটি আছে আৰু আপোনাৰ বাঁহ বেত আৰু আইচক্ৰীম স্পুন যিটো আমাৰ ইউজ মেটেৰিয়েল, মৰাপাত ব্যৱহাৰ কৰা হৈছে। আচলতে প্ৰতিমাভাগৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ ভবা নাযায়, কিন্তু কিবা এটা ইউনিক কৰিম বুলি ভাবিলেও এটা আহিলে সেইটো ভাবি কিনে কৰিলোঁ আৰু গুৱাহাটী আজিলৈকে এনেকুৱা হোৱা নাই আৰু মানে এইবাৰ প্ৰথম। মানুহ কিমান মানুহ হোৱাৰ আশা কৰিছে? মানুহটো আমাৰতো ডেইলি মানে সম্পূৰ্ণ মানে মানুহ মানে কাউণ্ট কৰিব নোৱাৰি যে কিমান কৰিম আৰু আমি মানে এনেকা, কিন্তু আমাৰ বহুত ভিৰ হ'ব ইয়াতে আৰু ভিৰ হয়, প্ৰত্যেক বছৰে ভিৰ হয়। বাহিৰ ভাগৰ থিমটো কি লৈছে আপোনালোকে? আমাৰ যিটো মণ্ডপৰ থিম বাহিৰ ভাগৰ, এইটো আমাৰ যিটো আফ্ৰিকান জনজাতীয় যিটো জনজাতি যিটো আছে সিহঁতৰ মানে কালচাৰ, সিহঁতৰ বেশভূষা এইখিনি দেখুৱাৰ চেষ্টা কৰিছোঁ। নিশ্চয়কৈ আমি সেই দৃশ্যও দেখুৱাবলৈ চেষ্টা কৰিম। দক্ষিণ আফ্ৰিকাৰ যিসকল লোক আছে তেওঁলোকৰ কৃষ্টি, তেওঁলোকৰ সংস্কৃতি বা তেওঁলোকৰ আদিম যিটো বসবাস, সেই বসবাসটো তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিছে। আমি দেখুৱাইছোঁ এয়া হৈছে দক্ষিণ আফ্ৰিকাৰ যিসকল আদিম জনগোষ্ঠী আছিলে তেওঁলোকৰ আদিম যিটো বসবাস, সেই বসবাসটো এনেধৰণে সুন্দৰকৈ তেওঁলোকে ইয়াতে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছে। আপুনি আমি দেখুৱাইছোঁ এই সম্পূৰ্ণ মণ্ডপটো, আমি যদি ওপৰ ভাগলৈ চাওঁ সেই ওপৰ ভাগলৈ চালেও সেই কথাই প্ৰতিপন্ন হ'ব যে প্ৰতিটো এনেধৰণে সোমাই অহাৰ যিটো স্থান, সেই স্থানটোত এনেধৰণে তেওঁলোকে ৰাখিছে দক্ষিণ আফ্ৰিকাৰ এই আদিম জনগোষ্ঠীৰ তেওঁলোকৰ যিটো থিম, সেই থিম হিচাপে লৈছে। আৰু কিছু দৃশ্য অজয় দেখুৱাব যে মূল মণ্ডপটোৰ যিখন আচলতে তোৰণ বুলি ক'ব লাগিব, এই তোৰণখনৰ প্ৰথম ভাগতো এনেধৰণে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। আৰু এয়া হৈছে আঠগাঁৱৰ পূজা সমিতিৰ যি পূজা আয়োজন, সেই পূজা আয়োজনে এনেধৰণে সকলোকে আকৃষ্ট কৰে। প্ৰতিবছৰে এনেধৰণৰ তেওঁলোকৰ নতুন নতুন থিম থাকে, প্ৰতিবছৰে তেওঁলোকে নতুন নতুন ধাৰণা লৈ পেলাই এনেধৰণে আয়োজন কৰে পূজাভাগ। আৰু এইবাৰো কোনো ব্যতিক্ৰম নহয়, তেওঁলোকক আমি দেখুৱাইছোঁ যে অতি সুন্দৰকৈ তেওঁলোকৰ বিশেষকৈ এই প্ৰতিমাভাগে সকলোকে আকৰ্ষিত কৰিব। আৰু গুৱাহাটীৰ ভিতৰত প্ৰথমবাৰৰ এনেধৰণে মৰাপাত, বাঁহ, বেত এনেধৰণে তেওঁলোকে আৰু মাটি এইকেইবিধ সামগ্ৰীৰে প্ৰতিমা নিৰ্মাণ কৰি উলিয়াইছে। গতিকে গুৱাহাটীত প্ৰথমবাৰৰ বাবে এই দৃশ্য হৈছে আৰু এনে দৃশ্য আচলতে দেখিবলৈ সচৰাচৰ পোৱা খুব কম দেখা পোৱা যায়, কিন্তু এইবাৰ প্ৰথমবাৰৰ বাবে দেখা পোৱা গৈছে। অতি ভাল লগা কথা, ইক' ফ্ৰেণ্ডলি হৈছে, গতিকে পৰিৱেশনৰ প্ৰতিও তেওঁলোকে লক্ষ্য ৰাখিছে। কিন্তু সমান্তৰালকৈ এই যিটো তেওঁলোকৰ দৃশ্য, এই দৃশ্যই কিন্তু সকলোকে আকৰ্ষিত কৰিব।